Assamese. এতিয়া একদম মন মাৰি থাকিব নালাগে অলপ হাঁহি থাকা অঁ এতিয়া মানে নহ'লে সংগীত এনেকৈ মন মাৰি নকৰে নহয় মুখখন উফন্দাই পেলাই নকৰে হাঁহি পেলাই কৰে সংগীত বস্তুটো কলাটো ভাল হৈছে এতিয়া তোমাৰ এতিয়া আমি সেইকাৰণে আজি শ্বুট কৰি থৈছোঁ ইমান দেৰি তুমি প্ৰেক্টিছ কৰা নাই কাৰণে হাতখন অলপ জঠৰ হৈ গৈছিলে এতিয়া আকৌ মাছল মেমৰি প্ৰগ্ৰেমিং হৈছে আকৌ বজোৱা দুবাৰ তেনেকৈ খুব লাহে লাহে বজোৱা আৰু হাঁহি মুখেৰে বজোৱা দুফালৰ দুটা কনষ্টেণ্ট হ'ব লাগিব এটা ভেৰি লেফ্ট হেণ্ডৰ যিটো প্ৰেছাৰ তুমি দিছা নহয় মানে ফ্ৰেটিং হেণ্ডৰ আঙুলিবিলাকৰ যিটো প্ৰেছাৰ দিছা ষ্ট্ৰিংকেইডাল ফ্ৰেটত টাচ কৰিবৰ কাৰণে সেইটো ভেৰি ইভেন হ'ব লাগিব আৰু ভেৰি কনচিষ্টেণ্ট হ'ব লাগিব একেটা প্ৰেছাৰে কম হৈ গ'লে নহয় মাউথ চাউণ্ডটোৰ লগে লগে হৈ যাব মিউট হৈ যাব আমি কেতিয়াবা ইচ্ছা কৰি বিভিন্ন ধৰণৰ মিউট কৰোঁ লেফ্ট হেণ্ড মিউটিং ৰাইট হেণ্ড পাম মিউটিং সেইটো বেলেগ বস্তু কিন্তু চাউণ্ডটো যেতিয়া তুমি ফ্ৰেটিং হেণ্ডৰ যিটো প্ৰেছাৰ সেইটো ভেৰি কনচিষ্টেণ্ট হ'ব লাগিব দেই আৰু ৰাইট হেণ্ডৰ যিটো পিক কৰিছা তুমি নোটবিলাকৰ তাৰ ভেলুবিলাক তাৰ ভলিউমবিলাক তুমি যিমান জোৰে পিক কৰা সেইটো হিচাপে হ'ব তাৰ ভেৰি বেছিভাগ তুমি কনচিষ্টেণ্ট হ'ব লাগিব কিছুমান আমি পিকিং কৰোঁ কম বেছি কিন্তু প্ৰথমতে শিকোঁতে তুমি ভেৰি একদম ভেৰি এইটোত ৰিজিড হ'ব লাগিব পিকিং বুজা নাই ভেৰি কনচিষ্টেণ্ট হ'ব লাগিব ভেৰি ফাৰ্ম হ'ব লাগিব পাছত আমি ভলিউম চেঞ্জ শিকিম কেনেকৈ বেলেগ বেলেগ কৰে এতিয়া আমি কনচিষ্টেণ্ট হৈ পেলাই একদম আমি হেৰি কৰিব লাগিব পিক কৰিব লাগিব এতিয়া আকৌ কৰা সেইটো ইমানটো বুজোৱা এতিয়া আকৌ এই ফোৰ্থ ষ্ট্ৰিংডাল এতিয়াও তোমাৰ তাৰমানে সেই আঙুলিটো আটাইতকৈ দুৰ্বল আঙুলি হয় লেফ্ট হেণ্ডৰ সেইটো আঙুলিক আমি বেছি ট্ৰেইন কৰিব লাগে এতিয়া তোমাৰ প্ৰেছাৰটো তাত একে নাথাকে তাৰমানে সলনি হৈ যায় কম হৈ যায় সেইকাৰণে প্ৰথমতে যেতিয়া আকৌ আঙুলিকেইটা খুলি দিয়ে আকৌ আকৌ ধৰা এতিয়া ফিফ্থডালৰ অলপ হেৰি হৈছে চাউণ্ড কম বেছি হৈছে তাৰমানে আমি দুটা ফিংগাৰেৰে থাৰ্ড এণ্ড ফ'ৰ্থ ফিংগাৰেৰে ফিফ্থ এণ্ড ফ'ৰ্থ ষ্ট্ৰিং আমি কৰিছোঁ নাই ফ্ৰেটিং কৰিছোঁ তাত প্ৰেছ কৰি ফ্ৰেটডালৰ এগেইনষ্টত আমি টাচ কৰিছোঁ ষ্ট্ৰিংডাল এতিয়া সেই দুটা আকৌ চোৱাচোন দুটা দুটা নোটহে আমি মাজলৈ যোৱা আঙুলি মাজলৈ যোৱা আৰু অলপ মাজলৈ যোৱা অঁ ঠিক আছে ফোৰ্থডাল তোমাৰ কনচিষ্টেণ্ট নহয় তাৰমানে ফোৰ্থডাল এবাৰ চাউণ্ড ওলায় এবাৰ নোলায় ফোৰ্থ ষ্ট্ৰিংডাল তাৰমানে তুমি আমি ফোৰ্থ ফিংগাৰে লেফ্ট হেণ্ডৰ ফোৰ্থ ফিংগাৰে প্ৰেছ কৰিছোঁ যে সেইটো কনচিষ্টেণ্ট হ'ব লাগিব একদম